নমস্কাৰ প্ৰিয় দৰ্শক, আন এটা জ্ঞানবৰ্ধক ভিডিঅ'লৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। এজন ব্যক্তিয়ে জীৱনকালত সন্তানৰ পৰা দুটা বস্তু কেতিয়াও আশা কৰিব নালাগে, তেতিয়াহে বৃদ্ধ বয়সত দুখ কষ্টৰ পৰা মুক্ত হ'ব পাৰিব। আচলতে সেই বস্তু দুটা কি? যি দুটা বস্তু সন্তানৰ পৰা আশা কৰাটো উচিত নহয়। বৃদ্ধ বয়সত সন্তানে নিজ পিতৃ মাতৃকেই বিশ্বাসঘাতকতা কিয় কৰে? প্ৰিয় দৰ্শক, আপুনি যদি ভগৱান শ্ৰীৰামক সঁচা অন্তৰৰ পৰা মানে, তেন্তে কমেণ্টত সঁচা হৃদয়েৰে জয় শ্ৰীৰাম বুলি অৱশ্যেই লিখিব। আমি প্ৰভু শ্ৰীৰামক প্ৰাৰ্থনা জনাইছোঁ যে যিসকল ভক্তই এই পবিত্ৰ কথাখিনি সম্পূৰ্ণকৈ শুনি হৃদয়ংগম কৰিব আৰু কমেণ্টত জয় শ্ৰীৰাম বুলি লিখিব, সেই ভক্তসকলৰ ঘৰ পৰিয়াল যাতে প্ৰভু শ্ৰীৰামে সুখ শান্তি আৰু ধন সম্পত্তিৰে ভৰাই দিয়ে। প্ৰিয় দৰ্শক, এবাৰ দেৱৰ্ষি নাৰদে ভগৱান শ্ৰীকৃষ্ণক সাক্ষাৎ কৰিলে। দেৱৰ্ষি নাৰদক হঠাৎ দেখা পাই ভগৱান শ্ৰীকৃষ্ণই সুধিলে, দেৱৰ্ষি, আজি আপোনাৰ হঠাৎ আগমনৰ আঁৰত কি উদ্দেশ্য আছে? তেতিয়া দেৱৰ্ষি নাৰদে ভগৱান শ্ৰীকৃষ্ণক প্ৰণাম জনাই ক'লে, হে প্ৰভু, মোৰ মনত এটা খুবেই বিচিত্ৰ প্ৰশ্নই ক্ৰিয়া কৰি আছে। সেই প্ৰশ্নটোৰ উত্তৰ মই ভাবি পোৱা নাই। সেই প্ৰশ্নটোৰ সঠিক উত্তৰ বিচাৰি মই আজি আপোনাৰ কাষলৈ আহিছোঁ। তেতিয়া শ্ৰীকৃষ্ণই ক'লে, কওক দেৱৰ্ষি, আপোনাৰ মনত কি প্ৰশ্নই ক্ৰিয়া কৰিছে? তেতিয়া নাৰদে ক'লে, হে প্ৰভু, মই যেতিয়া পৃথিৱীলোকত পৰিভ্ৰমণ কৰি আছিলোঁ, তেতিয়া মই দেখিছিলোঁ যে বৃদ্ধ বয়সত সন্তানে মাক দেউতাকক সেৱা কৰাৰ পৰিৱৰ্তে মাক দেউতাকক ঘৰৰ পৰা উলিয়াই দি জোৰ জবৰদস্তি বৃদ্ধাশ্ৰমলৈ নিক্ষেপ কৰিছে। প্ৰভু, এনেকুৱা কি কাৰণে হৈছে? কৃপা কৰি মোক বিস্তাৰিতভাৱে কওক। তেতিয়া শ্ৰীকৃষ্ণই ক'লে, হে দেৱৰ্ষী, আপোনাৰ এই প্ৰশ্নটোৰ উত্তৰ পৃথিৱীলোকত সংঘটিত হোৱা এটা সঁচা কাহিনীৰ মাধ্যমেৰে মই আপোনাক আজি বুজাই দিব বিচাৰিছোঁ। আপুনি মোৰ কথাখিনি ধ্যান দি সম্পূৰ্ণকৈ শুনিব। যি মনুষ্যই মোৰ এই কথাখিনি একান্ত মনে সম্পূৰ্ণকৈ শুনিব, সেই মনুষ্যক কেতিয়াও তেওঁলোকৰ সন্তানে দুখ কষ্ট বা বিশ্বাসঘাতকতা নকৰে। দেৱৰ্ষী, এখন নগৰত এজন ব্যক্তিয়ে বাস কৰিছিল। সেই ব্যক্তিজনৰ ঘৰত ভগৱানৰ কৃপাত সকলো আছিল, ধন সম্পত্তি, মান সন্মান সকলো আছিল তেওঁৰ ওচৰত। কিন্তু সকলো থকাৰ পিছতো সেই লোকজন আৰু তেওঁৰ পত্নী দুখী আছিল। তেওঁলোকৰ দুখৰ কাৰণ আছিল যে ঈশ্বৰৰ কৃপাত তেওঁলোকৰ ঘৰত সকলো আছিল, কিন্তু তেওঁলোকৰ কোনো সন্তান নাছিল। এই কথাটোক লৈ দুই স্বামী স্ত্রী সদায় চিন্তিত আৰু দুখী আছিল। বিয়াৰ 15 বছৰ পাৰ কৰাৰ পিছতো হাজাৰ চেষ্টা কৰিও তেওঁলোকৰ সন্তান প্ৰাপ্তি হোৱা নাছিল। সেই লোকজনে পত্নীৰ লগতে নিজেও চহৰৰ ভাল ভাল চিকিৎসালয়ত গৈ চিকিৎসা কৰিছিল, ভাল ভাল বস্তু খাইছিল, লগতে সকলো বাধা বিঘিনি দূৰ হোৱাৰ কামনাৰে দান ধৰ্ম কৰিছিল, তীৰ্থ ভ্ৰমণ কৰিছিল, কিন্তু একোৱেই ফলপ্ৰসূ হোৱা নাছিল। এইদৰে আৰু 5 বছৰ পাৰ হ'ল, অৰ্থাৎ বিয়াৰ 20 বছৰ পাৰ হোৱাৰ পিছত ভগৱানে যেন তেওঁলোকৰ প্ৰাৰ্থনা স্বীকাৰ কৰিলে। ঈশ্বৰৰ কৃপাত 20 বছৰৰ পিছত তেওঁৰ পত্নীয়ে গৰ্ভধাৰণ কৰিলে আৰু এদিন প্ৰসৱৰ সময় আহিল। চহৰৰে এখন ভাল হাস্পতালত পত্নীক ভৰ্তি কৰোৱা হ'ল। অৱশেষত লোকজনৰ পত্নীয়ে এটি পুত্ৰ সন্তান জন্ম দিলে। পুত্ৰ প্ৰাপ্তিৰ খবৰে সেই লোকজনৰ মন আনন্দৰে ভৰাই তুলিলে। সন্তানটি চাফ চিকুণ কৰাৰ পিছত যেতিয়া নাৰ্ছে সন্তানটিক লৈ সেই স্বামী স্ত্ৰীৰ কাষত উপস্থিত হ'ল, তেতিয়া স্বামী স্ত্ৰী দুয়োৱে নাৰ্ছক সুধিলে যে, আমাৰ সন্তানটি ঠিকেই আছেনে? সন্তানটিৰ একো সমস্যা নাইতো? তেতিয়া নাৰ্ছগৰাকীয়ে ক'লে, আপোনালোকৰ সন্তানটি খুবেই সুন্দৰ, কিন্তু সন্তানটিৰ এটি সমস্যা আছে। নাৰ্ছৰ মুখৰ পৰা এই কথা শুনি আচৰিত হৈ পত্নীগৰাকীয়ে সুধিলে, কি হৈছে মোৰ সন্তানৰ? সন্তানটিক লৈ মাক দেউতাক চিন্তিত হোৱা বুলি বুজি নাৰ্ছগৰাকীয়ে পুনৰ ক'লে, আপোনালোকে ইমান চিন্তা নকৰিব, ভয় কৰিবলগীয়া একো কাৰণ নাই। আচলতে আপোনালোকৰ সন্তানটি খুবেই সুন্দৰ আৰু সুস্থ সবল, কিন্তু সন্তানটিৰ এটা চকু নাই। আপোনালোকৰ সন্তানে এটা চকুৰে নেদেখে, মাত্ৰ এইটোৱেই সমস্যা, বাকী সকলো ঠিকেই আছে। এই কথা শুনি লোকজনৰ পত্নীয়ে হুকহুকাই কান্দিবলৈ ধৰিলে আৰু সন্তানটিক বুকুত সাৱটি ধৰি মাকে ক'লে, একো নাই, মোৰ সন্তানৰ এটা চকু নাই কি হ'ল? এটা চকুটো ঠিকেই আছে, যেনেকুৱাই নহওক, বহু প্ৰতীক্ষাৰ অন্তত আমি এটি সন্তান লাভ কৰিছোঁ, আমাৰ বাবে এয়াই যথেষ্ট, মোৰ বাবে মোৰ পুত্ৰই সকলো। প্ৰিয় দৰ্শক, এগৰাকী মাতৃৰ বাবে সকলো সন্তানেই সমান। লাগিলে সন্তানটি বগাই হওক, কোলাই হওক, নাইবা দিব্যাংগই হওক, এগৰাকী মাতৃয়ে কেতিয়াও সন্তানৰ শৰীৰ চাই মৰম নকৰে। সন্তানৰ আত্মাৰ সৈতে মাকৰ সম্পৰ্ক থাকে। মাকৰ মুখৰ পৰা এই কথা শুনি নাৰ্ছগৰাকী আৰু তেওঁৰ স্বামীৰ দুচকুৰে চকুলো নিগৰি আহিল। নাৰ্ছগৰাকীয়ে মনতে ভাবিলে, যদি পৰমাত্মাই এই দম্পতীক সন্তানৰ সুখ দিম বুলি ভাবিছিলেই, তেন্তে সন্তানটিক দুয়োটা চকু দিয়াত আপত্তি ক'ত আছিল? নাৰ্ছগৰাকীয়ে মহিলাগৰাকীক ক'লে,
বাইদেউ, আপোনালোকে যদি আপোনালোকৰ এই সন্তানটিৰ দুয়োটা চকু থকাটো বিচাৰে তেন্তে তাৰো ব্যৱস্থা আছে। তেতিয়া সন্তানটিৰ মাকে আগ্ৰহেৰে ক'লে, এয়া কেনেকৈ সম্ভৱ, মই ইয়াৰ বাবে কি কৰিব লাগিব? তেতিয়া নাৰ্ছগৰাকীয়ে ক'লে, এয়া সম্ভৱ, ইয়াৰ বাবে আপোনালোক মাক দেউতাক দুয়োজনৰ যিকোনো এজনে নিজৰ এটা চকু দিব লাগিব। এই কামটো কৰিব পাৰিলে আপোনালোকৰ সন্তানে দুয়োটা চকুৰে দেখা পাব। নাৰ্ছৰ মুখৰ পৰা এই কথা শুনি কাষতে বহি থকা সেই লোকজনে অৰ্থাৎ সন্তানটিৰ দেউতাকে ক'লে, নাৰ্ছ বাইদেউ, আমাৰ সন্তানৰ এটা চকু ঠিকেই আছে, আমাৰ সন্তানে এটা চকুৰেই পৃথিৱীখন দেখা পাব, ভগৱানে যিহেতু দিয়া নাই গতিকে আন এটা চকু লগোৱাৰ কোনো প্ৰয়োজন নাই, আমাৰ পুত্ৰ যিদৰেই এই পৃথিৱীলৈ আহিছে আমি সেইদৰেই তাক গ্ৰহণ কৰিছোঁ, মই মোৰ চকু দান কৰিব নোৱাৰোঁ কাৰণ মোৰ ঘৰখন একমাত্ৰ মোৰ শ্ৰমৰ ওপৰত নিৰ্ভৰ কৰি চলি আছে, মোৰ যদি এটা চকু নাথাকে তেন্তে মই পৰিয়ালটো কিদৰে চলাম, কিদৰে এই সন্তানটিক ডাঙৰ দীঘল কৰিব পাৰিম, মোৰ দুয়োটা চকু ঠিকেই থাকিলেহে মোৰ দায়িত্বখিনি মই সুচাৰুৰূপে পালন কৰিব পাৰিম, মই এতিয়া এজন স্বামীৰ সমানে এজন পিতৃও, গতিকে মোৰ পত্নী আৰু সন্তানৰ দায়িত্ব মোৰ কান্ধতেই আছে, ইয়াতো সকলো পৰমাত্মাৰেই লীলা, ঈশ্বৰে যাক যি ৰূপত পঠিয়াইছে তেওঁক সেই ৰূপতেই গ্ৰহণ কৰা উচিত। স্বামীৰ কথা শুনি পত্নীগৰাকীয়ে ক'লে, নাৰ্ছ বাইদেউ, যদি সঁচাই এটা চকু দিলে মোৰ সন্তানে দুয়োটা চকুৰে দেখা পাব তেন্তে মই মোৰ এটা চকু দিবলৈ সাজু আছোঁ, মোৰনো কি, মইতো গৃহিণীহে, মইতো সদায় ঘৰতেই থাকিম, এনেও মোৰ আধা বয়স গ'ল, সংসাৰখনক নতুনকৈ চাবলৈনো মোৰ আৰু কি বাকী আছে, কিন্তু মোৰ সন্তানটিয়ে গোটেই জীৱন ভালদৰে জীয়াই থাকিব লাগিব, সেইবাবে মই মোৰ এটা চকু মোৰ পুত্ৰক দিব বিচাৰোঁ। তেতিয়া লোকজনে পত্নীক ক'লে, এয়া তুমি কি কৰিব খুজিছা, কিয় নিজকে ঘূনীয়া কৰিব ওলাইছা? কিন্তু মাকে স্বামীৰ কথা নুশুনি পুনৰ ক'লে, নাৰ্ছ বাইদেউ, মই এটা চকু দিবলৈ প্ৰস্তুত, মই ঘূনীয়া হ'বলৈ ভয় নকৰোঁ, কিন্তু মই মোৰ পুত্ৰক দুটা চকুৰ সৈতে জীয়াই থকাটো বিচাৰোঁ। মানুহজনে বহুত বুজায়ো পত্নীক বাধা দি ৰাখিব নোৱাৰিলে, অৱশেষত পত্নীৰ কথামতেই চিকিৎসকে তেওঁৰ এটা চকু উলিয়াই তেওঁলোকৰ সন্তানৰ শৰীৰত স্থাপন কৰিলে। তাৰ পিছত সন্তানটিৰ দুয়োটা চকু ঠিক হৈ পৰিল আৰু মাকে এটা চকু পুত্ৰক দান কৰাৰ পিছত এটা চকুৰে একেবাৰেই নেদেখা হৈ পৰিল। কিছুদিন তেওঁলোকে হাস্পতালতেই কটালে। কিছুদিনৰ পিছত মাতৃ পুত্ৰ দুয়ো যেতিয়া সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিল তেতিয়া চিকিৎসালয়ৰ পৰা তেওঁলোকক ঘৰলৈ যাবলৈ দিয়া হ'ল। লোকজনে পত্নী আৰু পুত্ৰক ঘৰলৈ লৈ আহিল আৰু দুয়ো স্বামী স্ত্ৰীয়ে আনন্দৰে নিজৰ সন্তানটিক প্ৰতিপালন কৰি গ'ল। এইদৰেই পাঁচটা বছৰ পাৰ হ'ল, সকলো ঠিকে থাকেই চলি আছিল। এদিন সেই মহিলাগৰাকীৰ স্বামীৰ এটা পথ দুৰ্ঘটনাত মৃত্যু হ'ল। যেতিয়া মহিলাগৰাকীয়ে স্বামীৰ মৃত্যুৰ খবৰ পালে তেতিয়া মহিলাগৰাকী দুখত ভাগি পৰিল, কান্দি কান্দি তেওঁ অস্থিৰ হৈ পৰিল, তেওঁৰ মূৰত যেন সৰগহে ভাগি পৰিছিল। স্বামীক সৎকাৰৰ পিছত সকলো ক্ৰিয়া কৰ্ম সম্পাদন কৰি মহিলাগৰাকী গভীৰ চিন্তাত পৰিল। তেওঁ মনতে ভাবিলে, আমাৰ ঘৰত উপাৰ্জনকাৰী কেৱল মোৰ স্বামীয়েই আছিল, স্বামীয়ে মোক এইদৰে এৰি থৈ গুচি গ'ল, এতিয়া এই কণমানি সন্তানটিক মই কিদৰে পালন পোষণ কৰোঁ? এইবোৰ কথাকে ভাবি একো উপায় বিচাৰি নাপাই মহিলাগৰাকীয়ে জোৰ জোৰকৈ কান্দিবলৈ ধৰিলে। তেওঁলোকৰ ঘৰত সাঁচতীয়া বুলিবলৈ একোৱেই বাচি থকা নাছিল। সন্তান প্ৰাপ্তিৰ আশাৰে দান ধৰ্ম কৰাৰ লগতে সন্তানৰ চকু সংস্থাপন কৰাৰ নামতেই সকলো ধন খৰচ হৈছিল আৰু যি দুই এপইচা বাচি ৰৈছিল সেয়াও স্বামীৰ অন্তিম সংস্কাৰতেই ব্যয় হ'ল। এতিয়া সেই মহিলাগৰাকীয়ে আনৰ ঘৰত ঝাৰু দি আনৰ ঘৰে ঘৰে গৈ সৰু সুৰা কাম কৰি সন্তানটিৰ পোহপাল দি গৈছিল। কোনো ক্ষেত্ৰতে মাকে সেই পাঁচ বছৰীয়া সন্তানটিক অভাৱ অনুভৱ হ'বলৈ দিয়া নাছিল। আনৰ ঘৰ চাফা কৰি আনৰ বাহী বাচন বৰ্তন ধুই যি দুই এপইচা পাইছিল তাৰেই সন্তানটিৰ বাবে ভাল ভাল কাপোৰ কিনি দিছিল, সন্তানটিৰ খেলা সামগ্ৰীও যোগান ধৰিছিল। পুত্ৰৰ লগত মাকে চাঁটোৰ দৰেই লাগি আছিল। ল'ৰাটো যেতিয়া আৰু অলপ ডাঙৰ হ'ল অৰ্থাৎ মহিলাগৰাকীৰ সন্তানটিয়ে যেতিয়া ছবছৰত ভৰি থলে তেতিয়া মাকে এদিন পুত্ৰক লগত লৈ এখন বিদ্যালয়ত গৈ উপস্থিত হ'ল আৰু বিদ্যালয়ৰ প্ৰধান আচাৰ্যৰ ওচৰত গৈ মাকে ক'লে, আচাৰ্য, মই মোৰ সন্তানক এই বিদ্যালয়ত নামভৰ্তি কৰাবলৈ আহিছোঁ। প্ৰিয় দৰ্শক, সেই বিদ্যালয়খন অঞ্চলটোৰ ভিতৰতে এখন অতি প্ৰসিদ্ধ বিদ্যালয় আছিল। সেই বিদ্যালয়খনত ধনী ধনী মানুহৰ সন্তানেহে পঢ়িছিল। ফটাচিটা কাপোৰ পৰিহিত মহিলাগৰাকীক দেখি বিদ্যালয়খনৰ প্ৰধান আচাৰ্যই ভাবিলে, এই ল'ৰাটোতো দেখাত খুবেই ধুনীয়া, তাৰ সাজ পোছাকো ঠিকেই আছে,
কিন্তু মাকক দেখাতো ভিক্ষারীর দরে লাগিছে। এই বেচেরিয়ে কেনে লড়াটুক পড়িবলৈ কিতাবপত্র যোগান দিব আর ইমানবোৰ ফিজ প্রতিমাহে কেনেকৈ দিব, এইদরে ভাবি আচার্যই মহিলাগৰাকীক নম্রভাবে কলে, বাইদেউ, আমার বিদ্যালয়ের মাচুল আনতকৈ অলপ বেশি, সেইবাবে আমার বিদ্যালয়ত কেবল ধনী মানুহৰ সন্তানেহে পড়ে। গতিকে আপুনি কোনো এখন সরকারি বিদ্যালয়ত গৈ সন্তানের নামভর্তি করাতো আপনার বাবে ভাল হব। প্রধান আচার্যর কথা শুনে লড়াটোর মাকে কলে, আচার্য, আপুনি মাচুলের চিন্তা নকৰিব, আপোনালোকৰ যিমানেই মাচুল হব মই সেয়া সময়ত অবশ্যেই দিম, এইটো মোৰ একমাত্র সন্তান, মই বিচাৰো যে মোৰ সন্তানে ভালদৰে পঢ়ি শুনি এদিন এজন ডাঙৰ ডাক্তৰ হব, সেইবাবে মই মোৰ সন্তানক আপোনালোকৰ বিদ্যালয়লৈ লৈ আহিছো। মানুহজনীৰ কথাই বিদ্যালয়খনৰ প্ৰধান আচাৰ্যক বহুত প্ৰভাৱিত কৰিলে আৰু আচাৰ্যই ল'ৰাটোৰ মাকক ক'লে, ঠিক আছে, আপোনাৰ যদি সেয়াই ইচ্ছা তেন্তে মই আপোনাৰ সন্তানক নামভৰ্তি কৰিবলৈ দিছোঁ। এইদৰেই সেই ল'ৰাটোৰ চহৰৰ প্ৰসিদ্ধ বিদ্যালয়খনত নামভৰ্তি কৰোৱা হ'ল আৰু ল'ৰাটোৱে বিদ্যালয়খনত পঢ়িবলৈ যাবলৈ ল'লে। প্ৰিয় দৰ্শক, আগতে মাকে ওচৰৰে পাঁচঘৰ মানুহৰ ঘৰত গৈ কাম বন কৰি ঘৰ চলাইছিল, কিন্তু এতিয়া সন্তানৰ বিদ্যালয়ত নামভৰ্তিৰ পিছত পুত্ৰৰ পঢ়াৰ খৰচ উলিয়াবলৈকে তেওঁ দহঘৰ মানুহৰ ঘৰত কাম কৰিবলৈ ল'লে। আনৰ ঘৰে ঘৰে কাম কৰি মাকে পুত্ৰৰ সকলো অভাৱ পূৰণ কৰাৰ লগতে বিদ্যালয়ৰ ফিজ সময়মতেই দি গৈছিল। পঢ়ি পঢ়ি ল'ৰাটোৱে যেতিয়া পঞ্চম শ্ৰেণীত ভৰি থলে তেতিয়া তাৰ বয়স 10 বছৰ হ'ল। তেতিয়া এদিন বিদ্যালয়খনৰ সকলো ল'ৰা ছোৱালীয়ে সেই ল'ৰাটোক ঠাট্টা মস্কৰা কৰি ধেমালিৰ চলেৰে ক'বলৈ ধৰিলে যে চকু নথকা মাকৰ ল'ৰাটো আহিছে, চোৱা ইয়াৰ মাকৰ এটা চকু নাই। ল'ৰাটোৱে যেতিয়া সহপাঠীৰ মুখৰ পৰা এনেধৰণৰ কথা শুনিলে তেতিয়া সি লাজ আৰু খঙত ক'ব নোৱাৰা হৈ পৰিল। বিদ্যালয় ছুটি হোৱাৰ পিছত তাক সদায় মাকে নিবলৈ আহিছিল, সেইদিনাও মাকে বিদ্যালয়ৰ পৰা তাক নিবলৈ আহিছিল। ল'ৰাটোৱে মাকক কলে, মা, কাইলৈৰ পৰা তুমি মোক বিদ্যালয়ত থবলৈ নাহিবা আৰু মোক ছুটি হোৱাৰ পিছত ঘৰলৈ নিবলৈও নাহিবা, মই অকলেই অহা যোৱা কৰিম। তেতিয়া মাকে যেতিয়া তাক কি হ'ল বুলি সুধিলে তেতিয়া সি ক'লে যে, মা, তুমি দেখিবলৈ ভাল নহয়, তুমি এটা চকুৰে নেদেখা, তুমি যেতিয়া মোক থবলৈ বিদ্যালয়লৈ আহা তেতিয়া তোমাৰ কথা কৈ কৈ মোক লগৰবোৰে ঠাট্টা কৰে আৰু তোমাৰ বাবে মই সদায় লাজত পৰিবলগীয়া হয়, তুমি এনেকুৱা, তুমি তেনেকুৱা, ইত্যাদি ইত্যাদি কথা কৈ ল'ৰাটোৱে মাকক বাধা দিলে। পুত্ৰৰ মুখৰ পৰা এই কথা শুনি মাকে মনত বহুত আঘাত পালে, কিন্তু পুত্ৰক ওলোটাই একো নকৈ মাকে মনে মনে থাকিল। মাকে ক'লে, ঠিক আছে, কাইলৈৰ পৰা মই তোমালোকৰ বিদ্যালয়লৈ নাহোঁ, কিন্তু তুমি অকলে বিদ্যালয়লৈ কেনেকৈ আহিবা? তেতিয়া ল'ৰাটোৱে ক'লে, মা, মই এতিয়া ডাঙৰ হ'লোঁ আৰু মই এতিয়া অকলেই অহা যোৱা কৰিব পৰা হৈছোঁ, সেইবাবে তুমি মোৰ লগত বিদ্যালয়লৈ অহাৰ কোনো প্ৰয়োজন নাই। মাকে ক'লে, ঠিক আছে, আজিৰ পৰা মই তোমাৰ লগত তোমালোকৰ বিদ্যালয়লৈ কেতিয়াও নাহোঁ, কিন্তু তুমি সাৱধানে থাকিবা, তোমাৰ দেউতাৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছিল, সেই কথা ভাবিলেই মোৰ ভয় লাগে। ল'ৰাটোৱে ক'লে, মা, তুমি ইমান চিন্তা নকৰিবা, মোৰ একো নহয়, মই অকলেই অহা যোৱা কৰিম। প্ৰিয় দৰ্শক, সেইদিনাৰ পৰাই ল'ৰাটোৱে অকলেই বিদ্যালয়লৈ অহা যোৱা কৰিবলৈ ল'লে। ল'ৰাটো যিমানেই ডাঙৰ হৈ গৈ আছিল তাৰ নামত খৰচৰ পৰিমাণো সিমানেই বাঢ়ি গৈ আছিল। খৰচ যিমানেই বাঢ়ি গৈছিল মাকৰ ওপৰত কামৰ বোজাও সিমানেই বাঢ়ি গৈ আছিল। লাহে লাহে সময়বোৰ বাগৰি গৈ থাকিল আৰু ল'ৰাটোৱে বিদ্যালয়ৰ শিক্ষা সমাপ্ত কৰিলে। শ্ৰেণীটোৰ ভিতৰতে সি শীৰ্ষস্থান দখল কৰিছিল। তাৰ পিছত উচ্চ শিক্ষা গ্ৰহণৰ বাবে ল'ৰাটো এদিন চহৰলৈ গ'ল। চহৰত গৈ উচ্চ শিক্ষা গ্ৰহণ কৰাৰ বাবে মাকে উপাৰ্জন কৰা টকাখিনিৰে নজোৰা হৈছিল, কাৰণ আগতে কিতাপ পত্ৰ আৰু বিদ্যালয়ৰ ফিজহে দিবলগীয়া হৈছিল, কিন্তু এতিয়া হোষ্টেলৰ ফিজৰ পৰা আৰম্ভ কৰি আৰু বহুত খৰচ হৈছিল। কিন্তু মাকে তথাপিও হাৰ মনা নাছিল। যিকোনো পৰিস্থিতিতে ল'ৰাটোক উচ্চ শিক্ষাৰে শিক্ষিত কৰি এজন চিকিৎসক ৰূপে গঢ়ি তোলাই আছিল মাকৰ একমাত্ৰ লক্ষ্য। আগতে মাকে 10-15 ঘৰ মানুহৰ ঘৰত কাম কৰিছিল আৰু এতিয়া গোটেই অঞ্চলটোৰ মানুহৰ ঘৰে ঘৰে গৈ মাকে কাম কৰি তাৰ পঢ়াৰ খৰচ উলিয়াইছিল। ৰাতিপুৱাই মাকে কামলৈ ওলাই গৈছিল আৰু নিশা 10-11 বজাতহে ঘৰত সোমাইছিলহি, কাৰণ প্ৰতিমাহে ল'ৰাটোক 5,000 টকা দিবলগীয়া হৈছিল। মাকে এইবাবেই ইমান কষ্ট কৰিছিল কাৰণ মাকে ভাবিছিল, যেতিয়া পঢ়ি শুনি মোৰ ল'ৰা এদিন ডাঙৰ ডাক্তৰ হ'ব, মই তেতিয়া সুখেৰে দিন কটাব পাৰিম, এদিন ময়ো আৰামত দিন পাৰ কৰিম। এইদৰেই দিন ৰাতি একাকাৰ কৰি কাম কৰাৰ বাবে সময়তকৈ পূৰ্বেই তাৰ মাক বুঢ়া হৈ পৰিল। ৰ'দত থাকি থাকি মাক একেবাৰেই কলা হৈ পৰিছিল, কিন্তু তথাপিও মাকে ল'ৰাটোক কোনো অভাৱ অনুভৱ কৰিবলৈ দিয়া নাছিল। এইদৰেই বহুদিন পাৰ হোৱাৰ পিছত এদিন মাকলৈ এখন চিঠি আহিল আৰু সেই চিঠিখনত লিখা আছিল,
যে মা, মই এতিয়া এই চহৰৰ এজন ডাঙৰ চিকিৎসক ৰূপে নিযুক্তি পালো। তুমি আৰু মোৰ বাবে এতিয়া পইচা পঠিয়াব নালাগে। পুত্ৰ চিকিৎসক হোৱাৰ খবৰটো পাই মাকৰ আনন্দৰ সীমা নোহোৱা হ'ল আৰু মাকে ভাবিলে, স্বামীৰ বিয়োগৰ পিছত এতিয়াতো মোৰ পুত্ৰই মোৰ একমাত্ৰ সাৰথি আৰু মোৰ পুত্ৰক চিকিৎসক হিচাপে চোৱাৰ মোৰ যি ইচ্ছা আছিল সেই ইচ্ছাও আজি পূৰণ হ'ল। পুত্ৰ চিকিৎসক হোৱাৰ খবৰটো সকলোকে দি মাকে গোটেই গাঁৱৰ মানুহকে মিঠাই খুৱালে আৰু মাকে ল'ৰাটো ঘৰলৈ আহিব বুলি অপেক্ষা কৰি থাকিল। মাকে ভাবিলে, মোৰ পুত্ৰ চহৰলৈ যোৱা কেইবাবছৰো হ'ল, এতিয়া সি ডাক্তৰ হ'ল, সি এতিয়া মোক লগ কৰিবলৈ ঘৰলৈ নিশ্চয় আহিব। ঘৰলৈ অহাৰ পিছত মই তাৰ আৰতি কৰিম, সি ভালপোৱা আহাৰ ৰান্ধিম, তাৰ মুখখন চাবলৈ মোৰ বহুত মন গৈছে। মাকে ল'ৰাটো আহিব বুলি সদায় বাট চালে। মাকে সদায় পদূলি মুখলৈ চাই থাকে। গাড়ীৰ মাত শুনিলেই মাকে দৌৰি গৈ ৰাস্তা পায়গৈ। কিজানি সি আহিছে। এইদৰে ল'ৰাটোলৈ বাট চাই চাই মাকে বহুদিন পাৰ কৰিলে। মাকৰ ৰাতি টোপনি অহা নাছিল। মাকে ভাবিছিল, মোৰ ল'ৰাটোৱে মোক নিবলৈ কিয় অহা নাই, তাৰ কি অসুবিধা হৈছে, সি মোক কেতিয়া নিবলৈ আহিব, মই কেতিয়া মোৰ পুত্ৰৰ ঘৰত আৰামত থাকিবলৈ পাম। এইদৰে মাকে দিনে নিশাই ল'ৰাটোৰ কথাকে ভাবি ভাবি পাৰ কৰিছিল। প্ৰিয় দৰ্শক, এটা বছৰ এইদৰেই পাৰ হ'ল। পত্ৰযোগে চিকিৎসক হোৱাৰ খবৰটো দিয়াৰ বাহিৰে ল'ৰাটোৱে সেইদিন ধৰি মাকৰ কোনো খবৰ নাৰাখিলে। এটা বছৰৰ পিছত পুনৰ ল'ৰাটোৱে মাকলৈ আন এখন পত্ৰ প্ৰেৰণ কৰিলে। সেই পত্ৰখনত লিখা আছিল যে, মা, মই বিয়া পাতিলোঁ আৰু মই যাক বিয়া পাতিছোঁ সেই ছোৱালীজনীও বহুত ধনী ঘৰৰ। তোমাৰ বোৱাৰী এই চহৰৰ এজন বিখ্যাত চিকিৎসকৰ জীয়ৰী। মোৰ পত্নী বহুত ধুনীয়া। মাকে যেতিয়া এই চিঠিখন পঢ়ি আছিল তেতিয়া মাকৰ দুচকুৰে চকুলোৰ সাগৰ বৈ আহিছিল। মাকে মনত সাংঘাতিক আঘাত পালে, কাৰণ মাকে ভাবিছিল যে মোৰ ল'ৰা ডাক্তৰ হ'ল, মোৰ ল'ৰাৰ বিয়াৰ বাবে ভাল ভাল ঘৰৰ পৰা প্ৰস্তাৱ আহিব, মই মোৰ পচন্দৰ ছোৱালীৰ লগত মোৰ ল'ৰাটোৰ বিয়া পাতি দিম আৰু তাৰ বিয়াত মই বহুত আনন্দ কৰিম, বোৱাৰীয়ে মোক সেৱা শুশ্ৰূষা কৰিব, আমি বহুত আনন্দৰে দিন কটাম, ইত্যাদি ইত্যাদি ভাবি আছিল মাকে। কিন্তু পুত্ৰৰ দ্বিতীয়খন পত্ৰই মাকৰ সকলো সপোন মুহূৰ্ততে চুৰমাৰ কৰি পেলালে। মাকে ভগৱানক প্ৰাৰ্থনা জনাই ক'লে, হে ভগৱান, মই এনে কি পাপ কৰিছিলোঁ, মই এনে কি ভুল কৰিছিলোঁ যাৰ বাবে আজি মই ইমান দুখ পাবলগীয়া হৈছে। প্ৰতিজন পিতৃ মাতৃৰে সপোন থাকে যে নিজৰ সন্তানৰ বিয়াখন ধুমধামেৰে পাতিব, অতিথিক শুশ্ৰূষা কৰিব, নিজৰ হাতেৰে ল'ৰাটোক বিয়াৰ বাবে সাজু কৰিব, নিজৰ হাতেৰে ল'ৰাটোক বিয়াৰ বাবে সাজু কৰিব আৰু আশীৰ্বাদ দি নিজৰ ল'ৰাটোৰ বিয়া পাতি দিব। কিন্তু ইমান কষ্টৰে তুলিতালি ডাঙৰ দীঘল কৰাৰ পিছতো আজি সি মোক তাৰ বিয়ালৈও মাতিবলৈ পাহৰি গ'ল। আগভাগ লোৱাটোতো দূৰৰে কথা, বিয়া পাতিছোঁ বুলি সি মোক আগতেকৈ খবৰ এটা দিব লাগে বুলিও অনুভৱ নকৰিলে। হে প্ৰভু, এনে এটা দিন চাবলৈকে মই মোৰ পুত্ৰক পঢ়ুৱাই শুনাই ডাঙৰ দীঘল কৰিছিলোঁ নেকি, তাৰ বাবে মই কি কৰা নাছিলোঁ, বেলেগৰ ঘৰে ঘৰে গৈ জোঠা বাচন পৰ্যন্ত ধুইছিলোঁ, দুখ ভাগৰ কাটি কৰি তাক একো অভাৱ অনুভৱ কৰিবলৈ নিদিয়াকৈ পঢ়িবলৈ সুযোগ দিছিলোঁ, মই এইখিনি কৰাৰ বাবেইতো আজি সি প্ৰতিষ্ঠিত হৈছে, মোৰ কি সেইখিনি অধিকাৰো নাই নেকি যে মোক মোৰ পুত্ৰই বিয়ালৈও নামাতিলে, এতিয়া সি মোক বিয়া পাতিলোঁ বুলি খবৰ দি কি বুজাব বিচাৰিছে। প্ৰিয় দৰ্শক, এইবোৰ কথাকে ভগৱানক কৈ কৈ মাকে কান্দি কান্দি উজাগৰি নিশা পাৰ কৰিলে। কিন্তু ইমানখিনি হোৱাৰ পিছতো মাকে ল'ৰাটোৰ সংসাৰখন ভাল হওক বুলিও ভগৱানক প্ৰাৰ্থনা কৰিলে। মাকে মনৰ মাজতে এইদৰে ভাবিলে যে, মোৰ ল'ৰাই বিয়া পাতিলে, এতিয়া তাৰ লগত তাৰ পত্নীও আছে, হয়তো মোক মোৰ পুত্ৰ বোৱাৰীয়ে এদিন নিবলৈ আহিব, মই মোৰ পুত্ৰ বোৱাৰীক আশীৰ্বাদ দিম, বোৱাৰীয়ে মোৰ চোৱা চিতা কৰিব। এইদৰে ভাবি মনতে সান্তনা লোভি মাকে পুত্ৰ বোৱাৰী আহিব বুলি সদায় বাট চাই থাকিল। পুনৰ পুত্ৰ বোৱাৰীলৈ বাট চাই চাই মাকে আৰু এটা বছৰ পাৰ কৰিলে। কিন্তু মাকক নিবলৈ পুত্ৰ বোৱাৰী নাহিল, তাৰ পৰিৱৰ্তে মাকলৈ পুনৰ আন এখন পত্ৰহে আহিল। তৃতীয় পত্ৰখনত লিখা আছিল যে, মা, তুমি এতিয়া আইতা হ'লা, ভগৱানৰ কৃপাত আমাৰ ঘৰলৈ এটি পুত্ৰ সন্তানৰ আগমন হ'ল। এই খবৰ পোৱাৰ পিছত মাকে পূৰ্বতকৈ আৰু বেছি আঘাত পালে, পুত্ৰক ডাঙৰ দীঘল কৰিলে, পুত্ৰ ডাক্তৰ হ'ল, সি বিয়াও পাতিলে আৰু এতিয়া নাতিৰো জন্ম হ'ল, কিন্তু মাকে একোৱেই খবৰ নাপায়। এনে পৰিস্থিতিত সেইগৰাকী মাতৃয়ে মনত কিমান দুখ পাব পাৰে সেই কথা আপুনিও অনুমান কৰিব পাৰিছে। যি পুত্ৰৰ জীৱন গঢ়িবলৈ মাকে নিজৰ সকলো ত্যাগ কৰিছিল, সেই পুত্ৰৰ চেহেৰাটো বছৰ বছৰ ধৰি নেদেখাকৈ থাকিলে এগৰাকী মাতৃ ব্যাকুল হোৱাটো স্বাভাৱিক। চিঠিখন পঢ়ি বহু সময় কন্দাৰ পিছত চকুপানী মুচি মাকে পুনৰ ভাবিলে, বাৰু যি কি নহওক,
আমাৰ নাতি হল, এয়াতো আমাৰ বাবে ভাল খবৰ। মই মোৰ নাতিৰ লগত উমলিম, নাতিক মৰম কৰিম। এতিয়া নিশ্চয় পুত্ৰ বোৱাৰীয়ে নাতিটোক লৈ মোক নিবলৈ আহিব। এইদৰে ভাবি ভাবি মাকে পুনৰ উজাগৰি নিশা পাৰ কৰিলে। তিনিটা বছৰ অপেক্ষা কৰাৰ পিছতো মাকক লগ কৰিবলৈ কোনো নাহিল। অৱশেষত মাকৰ ধৈৰ্যৰ বান্ধ ছিগিল। মাকে পুত্ৰ বোৱাৰী আৰু নাতিৰ কাষলৈ নিজেই যোৱাৰ সিদ্ধান্ত ল'লে আৰু তালি টোপোলা বান্ধি মাকে পুত্ৰৰ ঘৰলৈ বুলি ৰাওনা হল। মানুহক সুধি সুধি গৈ মাকে ল'ৰাটো থকা চহৰখনত গৈ উপস্থিত হলগৈ। সেই চহৰত উপস্থিত হোৱাৰ পিছত সেই বৃদ্ধ মহিলাগৰাকীয়ে এজন ৰিক্সাৱালাক ওচৰলৈ মাতিলে আৰু ল'ৰাটোৱে পঠিওৱা পত্ৰখন ৰিক্সাৱালাজনক দেখুৱাই মাকে ক'লে, মোক এই পত্ৰখনত থকা ঠিকনাটোলৈ লৈ যোৱা। ৰিক্সাৱালাজনেও বুঢ়ীয়ে দেখুওৱা সেই পত্ৰখনত থকা ঠিকনাটোৰ দিশেই বুঢ়ীক লৈ গ'ল। কিছু সময়ৰ পিছত ৰিক্সাৱালাজনে ঠিকনামতে গৈ এজন ডাক্তৰৰ ঘৰত উপস্থিত হল আৰু ঘৰৰ সন্মুখত ৰিক্সাখন ৰখাই ৰিক্সাৱালাজনে বুঢ়ীক ক'লে, আপুনি যি ঠিকনা দেখুৱাইছিল সেই ঠিকনাটোত আমি আহি পালোহি। এই যে ঘৰটো দেখিছে এইটোৱেই ঘৰ। বুঢ়ীয়ে ৰিক্সাৱালাজনক ভাড়াটো দি সেই ঘৰটোৰ গেটখন খুলি সোমাই গ'ল। বিশাল ঘৰটো দেখা পাই মাকে মনতে বহুত সুখ অনুভৱ কৰিলে। মাকে দেখিলে যে ৰাজপ্ৰাসাদৰ দৰে এটা বিশাল অট্টালিকা আৰু নানা ধৰণৰ বিলাসী গাড়ী ঘৰৰ দুৱাৰমুখত ৰখীয়াও আছিল। মাকে মনতে ভাবিলে যে ইমান ধুনীয়া ঘৰত মোৰ পুত্ৰ বোৱাৰী থাকে, ইয়াতকৈ আৰু সুখ কি লাগে। বুঢ়ীয়ে এটা মোনাত পুত্ৰ বোৱাৰীৰ বাবে শাৰী আৰু কাপোৰৰ লগতে নাতিৰ বাবে কিছু খেলনা সামগ্ৰীও টোপোলা বান্ধি লৈ গৈছিল। গেটখন খুলি বুঢ়ী যেতিয়া ঘৰটোৰ ফালে আগবাঢ়ি গৈছিল তেতিয়া এজন সুৰক্ষাকৰ্মী আগবাঢ়ি আহি বুঢ়ীক ক'লে, আপুনি কাক বিচাৰি আহিছে, এইদৰে ভিতৰলৈ কাৰ অনুমতিত সোমাইছে। সুৰক্ষাকৰ্মীজনৰ কথা শুনি বুঢ়ীয়ে ক'লে, এইটো ঘৰত মোৰ ল'ৰা থাকে, এইটো মোৰ পুত্ৰ বোৱাৰীৰ ঘৰ, আমাৰ নাতি হৈছে, মই মোৰ নাতিটোক চাবলৈ আহিছোঁ। সুৰক্ষাকৰ্মীজনে খং কৰি ক'লে, আপুনি নিজৰ চেহেৰাটো ভালদৰে চাইছেনে নাই, এইটো কাৰ ঘৰ আপুনি জানেনে, এইটো এই চহৰৰ এজন ডাঙৰ ডাক্তৰৰ ঘৰ। তেতিয়া ডাক্তৰজনৰ বুঢ়ী মাকে ক'লে, মই জানো এইটো ডাক্তৰৰ ঘৰ আৰু তোমাৰ যিজন ডাক্তৰ চাহাব সেইজনেই মোৰ পুত্ৰ। তেতিয়া সুৰক্ষাকৰ্মীজনে হাঁহি হাঁহি ক'লে, আৰে বুঢ়ীমা, আপুনি এইবোৰ কি কাহিনী কৈ আছে, এফালে ফটা চিটা কাপোৰ আৰু আনফালে এই কুৎসিত চেহেৰা, ডাক্তৰ চাহাব আপোনাৰ পুত্ৰ হ'বই নোৱাৰে। বুঢ়ী আৰু সুৰক্ষাকৰ্মীজনৰ মাজত হোৱা কথোপকথন আন এজন সুৰক্ষাকৰ্মীয়ে আঁতৰৰ পৰা শুনি আছিল। সেই সুৰক্ষাকৰ্মীজনেও বুঢ়ীৰ ওচৰলৈ আগবাঢ়ি আহি ক'লে, বুঢ়ীমা, ডাক্তৰ চাহাব যে আপোনাৰ এই পুত্ৰ তাৰ কি প্ৰমাণ আপোনাৰ লগত আছে, যি প্ৰমাণৰ জৰিয়তে আপুনি যে ডাক্তৰ চাহাবৰ মা আমি গম পাব পাৰোঁ। তেতিয়া বুঢ়ীয়ে আচলত বান্ধি অনা সেই পত্ৰকেইখন সুৰক্ষাকৰ্মীকেইজনক দেখুৱালে। সুৰক্ষাকৰ্মী দুজনে চিঠিকেইখন খুলি চাই আচৰিত হৈ পৰিল আৰু সেইগৰাকী যে ডাক্তৰ চাহাবৰে মাক সেই কথা সুৰক্ষাকৰ্মী দুজনে বুজি পালে আৰু বুঢ়ীক কৰা দুৰ্ব্যৱহাৰৰ বাবে সুৰক্ষাকৰ্মী দুজনে বুঢ়ীৰ ওচৰত ক্ষমা খুজিলে আৰু ক'লে, হে মা, আমাক ক্ষমা কৰি দিয়ক, আপুনি যে সঁচাই ডাক্তৰ চাহাবৰে মা আমি সেই কথা জনা নাছিলোঁ। বুঢ়ীয়ে ক'লে, হ'ব হ'ব, একো নাই, মই তোমালোকক ক্ষমা কৰি দিছোঁ, মোক তোমালোকে কোৱাচোন মোৰ পুত্ৰ বোৱাৰী ক'ত আছে। তেতিয়া এজন সুৰক্ষাকৰ্মীয়ে আঙুলিৰে ওপৰলৈ দেখুৱাই ক'লে, ওপৰত যে সেই ঘৰটো দেখিছে সেয়া আপোনাৰ পুত্ৰৰে ঘৰ, তেওঁ এতিয়া ঘৰতেই আছে। পুত্ৰ বোৱাৰী নাতিক দেখা পাব বুলি ভাবি বুঢ়ীৰ গা সাতখন আঠখন হৈ পৰিল। টোপোলাটো পিছত নিম বুলি তলতে থৈ বুঢ়ীয়ে পুত্ৰ বোৱাৰী থকা ঘৰটোলৈ ঢাপলি মেলিলে আৰু সুৰক্ষাকৰ্মীয়ে দেখুৱাই দিয়া ঘৰটোত গৈ বুঢ়ীয়ে প্ৰৱেশ কৰিলে। বুঢ়ীয়ে গৈ দেখিলে যে ঘৰটোৰ এটা কোণত নাতিটোক শুৱাই থৈ দিয়া আছে। নাতিটোক দেখা পাই বুঢ়ীয়ে দৌৰি গৈ নাতিটোক কোলাত তুলি লৈ চুমা খাবলৈ ধৰিলে। নাতিটোক কোলাত লৈ মৰম কৰাত নাতিয়ে টোপনিৰ পৰা সাৰ পালে আৰু কান্দিবলৈ ধৰিলে। ল'ৰাটোৱে কন্দা শুনি ভিতৰৰ পৰা বোৱাৰীজনী ধপলিয়াই আহিল আৰু এগৰাকী ভিক্ষাৰী সদৃশ বুঢ়ীৰ কোলাত পুত্ৰক দেখা পাই বোৱাৰীজনীয়ে জোৰ জোৰকৈ চিঞৰিবলৈ ধৰিলে। ভিতৰত থকা বুঢ়ীৰ পুত্ৰ মানে স্বামীক উদ্দেশ্যি বোৱাৰীজনীয়ে ক'লে, শুনিছেনে, ক'ৰবাৰ পৰা আহি এটা চকু নথকা এজনী বুঢ়ীয়ে আমাৰ সন্তানক অপহৰণ কৰিব বিচাৰিছে। পত্নীৰ এইদৰে চিঞৰ শুনি স্বামীয়েও অৰ্থাৎ বুঢ়ীৰ পুত্ৰও ভিতৰৰ পৰা উধাটো খাই ওলাই আহিল। স্বামী অহাৰ পিছত বোৱাৰীজনীয়ে বুঢ়ীৰ কোলাৰ পৰা সন্তানটিক কাঢ়িনি বুকুত সাৱটি ধৰিলে। বোৱাৰীজনীয়ে চিকিৎসক স্বামীক খং কৰি ক'লে, স্বামী, আপুনি ঘৰত এইবোৰ কেনে সুৰক্ষাকৰ্মী ৰাখিছে, যি টি মানুহে আমাৰ ঘৰত সোমাবলৈ কেনেকৈ সাহস পালে, দেখিলে আজি এই ৰাক্ষসিনী সদৃশ চেহেৰাৰ বুঢ়ীয়ে আমাৰ পুত্ৰক অপহৰণ কৰিবলৈ সাহস কৰিলে। বোৱাৰীৰ কথাবোৰ শুনি বুঢ়ীয়ে দুখ মনে ক'লে, বোৱাৰী, মই কোনো চোৰ নহয়, মইতো তোমাৰ শাহুমা, তোমাৰ ওচৰত তোমাৰ যিজন স্বামী আছে সি মোৰেই পুত্ৰ, তোমাৰ কোলাত যে খেলি আছে সেয়া মোৰ নাতি,
মই বাৰু নাতিটোক কিয় অপহরণ করিম। বুড়ির কথা শুনি বোয়ারিজনীয়ে গিরিয়েকক কলে, এই বুড়িয়ে এইবর কি কৈ আছে, সচাই দেখাত ভিক্ষারীর দরে এইগৰাকী আপনার মা নেকি, আপুনি এনেকুৱা ঘৰত জন্ম হৈছিল নেকি, আপোনাৰ যে মা জীয়াই আছে সেই কথা মোক কোনোদিন কোৱা নাছিল কিয়। পত্নীৰ এই কথাবোৰ শুনি বুঢ়ীৰ ল'ৰাটোৱে ঘৈণীয়েকক ক'লে, নহয় নহয়, এই বুঢ়ীয়ে মিছা কথা কৈছে, মোৰ বৰ্তমান কোনো মা নাই, এই সংসাৰত মোৰ মায়ে সাৰথি আছিল, কিন্তু মই সৰু হৈ থাকোঁতেই মায়ে মোক এৰি থৈ শিপুৰীলৈ গুচি গ'ল। পুত্ৰৰ মুখৰ পৰা এই কথা শুনি বুঢ়ীয়ে খুব ভালদৰেই বুজি পালে যে মোৰ পুত্ৰই ডাঙৰ মানুহৰ ছোৱালীক বিয়া পাতিলে, মোৰ ল'ৰা এতিয়া ডাঙৰ মানুহ হ'ল, সেইবাবে মোৰ দৰে ভিক্ষাৰীক মা বুলি চিনাকি দিবলৈ সি লাজ পাইছে। মনত বুজাব নোৱাৰা দুখ অনুভৱ কৰিলেও সেয়া প্ৰকাশ নকৰি বুঢ়ীয়ে মাত লগালে, মোৰহে ভুল হৈছে, মই ভাবিছিলোঁ তুমি মোৰ ল'ৰা, সেইবাবে মই মোৰ পুত্ৰক বিচাৰি আহিছিলোঁ, মই বহু বছৰ ধৰি মোৰ ল'ৰাটোৰ মুখখন দেখা নাই, শাইলাখ তোমাৰ দৰেই মোৰো এটি পুত্ৰ আছে, মই আনৰ ঘৰত হাজিৰা কৰি মোৰ ল'ৰাটোক ডাক্তৰ বনালোঁ, সিও তোমাৰ দৰেই এই চহৰৰ এজন ডাঙৰ ডাক্তৰ, মোৰ ল'ৰাটোৱেই মোৰ একমাত্ৰ সাৰথি আছিল, কিন্তু তুমি যে মোৰ সন্তান নহয় সেই কথা মই এতিয়া ভালদৰে বুজি পাইছোঁ, মোৰ ভুল হ'ল, পাৰিলে মোক তোমালোকে ক্ষমা কৰি দিবা। প্ৰিয় দৰ্শক, এইদৰে কৈ কান্দি কান্দি বুঢ়ীয়ে ল'ৰাটোৰ ঘৰৰ পৰা তললৈ নামি আহিল, আৰু বুঢ়ীয়ে ভাবিলে যে এই বৃদ্ধ বয়সত মোৰ পুত্ৰই মোৰ একমাত্ৰ সাৰথি আছিল আৰু সিও আজি মোৰ পৰা দূৰ হৈ গ'ল, এতিয়া মই কাৰ বাবে জীয়াই থাকোঁ, এটা আশা আছিল, সেই আশাটোও আজি চেঁচা পানী পৰিল। বুঢ়ীয়ে আৰু ভাবিলে যে যাক মই মোৰ জীৱনৰ সুখৰ কাৰণ বুলি ভাবিছিলোঁ, যাক মই জীৱন জীওৱাৰ অধিকাৰ বুলি ভাবিছিলোঁ, সেয়ে আজি মোৰ সকলো আশা ভৰসা মষিমূৰ কৰি পেলালে। এইদৰে ভাবি বুঢ়ীয়ে তললৈ নামি আহিল। বুঢ়ীয়ে ভাবিলে, যাৰ সুখৰ বাবে মই মোৰ সৰ্বস্ব ত্যাগ কৰিলোঁ, যাৰ বাবে মই জীয়াই আছিলোঁ, সেয়ে আজি মোক তাৰ পৰা দূৰ কৰি দিলে, গতিকে মই এতিয়া জীয়াই থাকি কি পাম। এইদৰে ভাবি তললৈ আহি সুৰক্ষাকৰ্মী থকা কোঠাটোত সোমাই বুঢ়ীয়ে এজন সুৰক্ষাকৰ্মীক কাষলৈ মাতি আনি ক'লে, মোক তুমি এটা সহায় কৰি দিয়া, মোৰ নামত তুমি এখন পত্ৰ লিখি দিব পাৰিবানে। প্ৰিয় দৰ্শক, ঘৰটোৰ ভিতৰত কি হৈছিল সেয়া সুৰক্ষাকৰ্মীয়ে তেতিয়ালৈকে গম পোৱা নাছিল, তেওঁলোকে মাত্ৰ জানিছিল যে সেইগৰাকী ডাক্তৰ চাহাবৰে মা, সেইবাবে বুঢ়ীৰ কথা না নকৰাকৈ পত্ৰ লিখিবলৈ সুৰক্ষাকৰ্মীজন সাজু হ'ল আৰু বুঢ়ীক ক'লে, কওক বুঢ়ীমা, মই কি লিখিব লাগিব। তাৰপিছত বুঢ়ীয়ে যেনেদৰে কৈ গ'ল ঠিক তেনেদৰে সুৰক্ষাকৰ্মীজনে কাগজত লিখি গ'ল। পত্ৰখন লিখা শেষ হোৱাৰ পিছত বুঢ়ীয়ে সুৰক্ষাকৰ্মীজনক ক'লে, মোৰ বহুত পিয়াহ লাগিছে, তুমি মোৰ বাবে অলপ পানী আনি দিব পাৰিবানে। তাৰপিছত সুৰক্ষাকৰ্মীজনে বুঢ়ীৰ বাবে এগিলাচ পানী আনিবলৈ গ'ল আৰু সেই সুযোগতে বুঢ়ীয়ে নিজৰ শাৰীখন খুলি ওপৰত থকা ফেনখনত ওলোমাই আত্মহত্যা কৰিলে। বুঢ়ীৰ বাবে পানী আনি যেতিয়া সুৰক্ষাকৰ্মীজনে কোঠাটোত প্ৰৱেশ কৰিছিল তেতিয়া দৃশ্য দেখি সুৰক্ষাকৰ্মীজন আচৰিত হৈ পৰিল। তাৰপিছত দৌৰি দৌৰি গৈ সুৰক্ষাকৰ্মীজনে ডাক্তৰ চাহাবক খবৰ দিলেগৈ। এই খবৰ শুনি সেই ডাক্তৰ আৰু তেওঁৰ পত্নী দৌৰি দৌৰি সুৰক্ষাকৰ্মী থকা কোঠাটোলৈ আহিল। কোঠাটোত প্ৰৱেশ কৰি সেই চিকিৎসক পুত্ৰই মাকক চিপলোৱা অৱস্থাত দেখা পায় তাৰ ভৰিৰ তলৰ মাটি যেন নোহোৱা হৈ পৰিল। মূৰে কপালে হাত দি সি মাটিত বহি পৰিল। ডাক্তৰজনে ভাবিলে যে মই কেতিয়াও ভবা নাছিলোঁ মোৰ কথাই যে মাৰ মনত ইমান আঘাত দিব। মইতো মোৰ পত্নীক মিছা আভিজাত্য দেখাবলৈকে মাক মোৰ মা নহয় বুলি কৈছিলোঁ। মোৰ বিষয়ে সঁচা কথা জানিলে মোৰ পত্নীয়ে মোক এৰি যাব বুলি মই ভয় খাইছিলোঁ, সেইবাবেই মই মোৰ কোনো মা নাই বুলি মিছাকৈ কৈছিলোঁ, কিন্তু মোৰ মিছা কথাবোৰক মায়ে সঁচা প্ৰমাণ কৰি গুচি গ'ল। এইদৰে ভাবি ডাক্তৰজনে মনৰ মাজতে নিজকে ধিক্কাৰ দিবলৈ ধৰিলে। ঠিক সেই সময়তে চিপলৈ ওলমি থকা মাকৰ হাতত এখন পত্ৰ চিকিৎসকৰ পত্নীয়ে দেখা পালে। তৎক্ষণাত বুঢ়ীৰ হাতৰ পৰা কাগজখন লৈ চিকিৎসকৰ পত্নীগৰাকীয়ে পঢ়িবলৈ ল'লে। চিঠিখন পঢ়ি থাকোঁতে চিকিৎসকৰ পত্নীৰ দুগাল চকুলোৰে ভৰি পৰিল। সেই পত্ৰখনত লিখা আছিল যে মোৰ সোণ, মোৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে, তুমি যাতে জীৱনত বহুত উন্নতি কৰিব পাৰা, এই সংসাৰ এৰি যোৱাৰ পূৰ্বে মই তোমাক কেইটামান সঁচা কথা কৈ যাব খুজিছোঁ। মই যে দেখিবলৈ ভাল নহয়, যিটো কথাক লৈ তুমি সৰুৰে পৰা অসন্তুষ্ট, আচলতে মই বেয়া দেখাৰ এটা কাৰণ তুমিও। তোমাৰ যেতিয়া জন্ম হৈছিল সেই সময়ত তোমাৰ এটা চকু নাছিল, মই মোৰ এটা চকু তোমাক দান কৰি তোমাক ধুনীয়া কৰি তুলিছিলোঁ, তোমাক সুন্দৰ ৰূপ দি মই নিজেই কুৰূপ হৈ পৰিছিলোঁ আৰু মোৰ এই কুৰূপ চেহেৰাটো তুমি বেয়া পোৱা, কাৰণ মোৰ এটা চকু নাই আৰু মোৰ গাৰ বৰণ ক'লা, কিন্তু তুমি হয়তো নাজানা মোৰ গাৰ বৰণ আগতে তেনেকুৱা নাছিল। আজি তুমি যিটো অট্টালিকাত সুখৰ জীৱন কটাই আছা, আজি তুমি যি স্থানত নিজকে দেখা পাইছা, তোমাক সেই স্থানত ৰাখিবলৈকে মই দিনে নিশাই কষ্ট কৰিছিলোঁ। ৰ'দ বৰষুণ একো বাছ বিচাৰ নকৰাকৈ মই কেৱল তোমাৰ বাবেই কষ্ট কৰি গৈছিলোঁ।
তোমাক ভালদরে পড়াই শুনায় তোমার পড়ার খরচ উলিয়াবলৈকে মই কষ্ট করেছিল। রোদে বরষুণে দুঃখ ভাগর একাশরিয়া করে দিনে নিশাই কষ্ট করার বাবে মই কোলা হয়ে পড়িল। আর বয়সতকৈ পূর্বেই মই বুড়ী হলো। তুমি ধুনিয়া, মোর বাবে সেয়াই সুখ। মই তোমাক চাবলৈ ব্যাকুল হয়ে পড়েছিল। মোর বোয়ারী, মোর নাতিটুক চাব বিচারিছিল। সেইবাবেই মই একো নভবা নিশ্চিন্তাকৈ গুছি আহিছিল। কারণ প্রতিষ্ঠিত হওয়ার পিছত তুমি ঘরলৈ গৈ এবারও মোর খবর লওয়া নাছিলা। মই খাইছোনে শুইছোনে, মোর স্বাস্থ্য ঠিকই আছেনে, এইবোৰ কথা ভাবিবলৈ তুমি সময়ে নাপালা। কিন্তু ইমানখিনি হওয়ার পিছতো মই যেতিয়া নিজেই তোমার কাষলৈ আহিছিল, তুমি মোক চিনি নাপাও বুলি কৈ দিলা। সেইবাবেই ভাবিলো যে এই সংসারত মোর আর নিজের বলিবলৈ এতিয়া কোনো নাই। এতিয়া মোর জিয়াই থকারও কোনো উদ্দেশ্য নাই। যেতিয়া কোনো আশা ভরসায় নাই, মই জিয়াই থকা বা নথকার কি মূল্য আছে? যোৱাৰ সময়ত ঈশ্বৰৰ ওচৰত প্রার্থনা করছো, তুমি সদায় সুখী হওয়া, তোমার সন্তান সুখী হোক। প্রিয় দর্শক, যেতিয়া বোয়ারীজনীয়ে পত্রখনত লিখা এই কথাবোৰ পড়ি শুনাইছিল, সেই চিকিৎসক পুত্রই লাজত মূর দাঙিব নোৱাৰা অবস্থা হল। নিজকে ঘৃণা করে ডাক্তরজনে কলে যে যিজনী মায়ে নিজের সকলো সুখ ত্যাগ করে মোর বাবেই জীবনটো উৎসর্গা করেছিল, সেইগৰাকী মায়ে আজি যেতিয়া বাটকুড়ি বাই মোক চাবলৈ মোর ঘরলৈ আহিছিল, মই এগিলাস পানি দিয়ার সলনি মাক অপমান করে খেদি পঠিয়ালো। আমার এনে ব্যবহারের বাবেই সকলো আশা বুকুত সামরি মা গুছি গল। এইদরে কই দুই স্বামী স্ত্রীয়ে নিজের চূড়ান্ত ভুলের বাবে মৃত মাকর ভরি দুখনত ধরি কান্দি কান্দি ক্ষমা ভিক্ষা মাগিবলৈ ধরিলে। কিন্তু এতিয়া সেইবোৰ কৰি কি লাভ? সিহঁতৰ কথা শুনিবলৈতো মাক এতিয়া সিহঁতৰ মাজত নাছিল, কেতিয়াও ঘূৰি নহাৰ বাটেৰে মাক ইতিমধ্যেই গুছি গৈছিল। প্রিয় দর্শক, এতিয়া সেই ডাক্তর সাহাবর জীবনত ভুলের অনুশোচনা করা, অনুতপ্ত হওয়ার বাহিরে করণীয় একো নাছিল। সচাই অদ্ভুত এই পৃথিবী। কারোবার জীবনত মা নাই, তেওঁলোকে গোটেই জীবন মা মা করে হাবাথুরি খায়। আর যার জীবনত মা আছে, সেই সন্তানে মাকর খেয়াল নারাখে। পত্নী সন্তান পুনের পাব পারি, কিন্তু মাক দুবার পাব নোৱাৰি। সন্তানেই মাক দেউতাকর জিয়াই থকার একমাত্র সারথি, সন্তানেই পিতৃমাতৃর বৃদ্ধকালের লাখুটি। এনে পরিস্থিতিত পুত্রই যেতিয়া ধন সম্পত্তি পত্নীর মুহত বন্দী হয়ে মাক দেউতাকক চিনাকি দিবলৈ টান পায়, মাক দেউতাকর কথা ভাবিবলৈ সময় উলিয়াব নোৱাৰে বা মাক দেউতাকক পাহৰি যায়, সেই পরিস্থিতিত মাক দেউতাকে যি দুঃখ বা আঘাত পায় তাতকৈ ডাঙৰ আঘাত আৰু একোৱেই হ'ব নোৱাৰে। মাক দেউতাকে সন্তানের ভবিষ্যৎ গড়িবলৈ, সন্তানক সফল করে তুলিবলৈ নিজের গোটেই জীবন লগাই দিয়ে। আর যেতিয়া সেই সন্তানে ধন পদ আর পত্নীর মুহত বন্দী হয়ে নিজের মাক দেউতাকক অপমান করে বা দলিয়াই পেলায়, তেতিয়া সেই মাক দেউতাকে মৃত্যুর সমান পীড়া অনুভব করে। যার মাক দেউতাক আছে, তেওঁলোকে মাক দেউতাকক আদর করা উচিত। কারণ মনুষ্যর সফলতাত কেবল মাক দেউতাকরহে প্রধান ভূমিকা থাকে। কোনো মূর্খ সন্তানে মাক দেউতাকক কয় যে তোমালোকে আমার বাবে কি করিলা, আরে মা দেউতায়ে যদি একো করা নাই তেন্তে করিলে কোনে? তোমাক জন্ম দিছে, যত্নরে ডাঙর করেছে, পড়াই শুনায় সফল করবলে চেষ্টা করেছে, মাক দেউতাক পাহরি তুমিতো নিজকেই হেরুয়াই পেলাইছা। পিতৃমাতৃ একমাত্র যি মরার সময়তো সন্তানের ভালের বাবে প্রার্থনা করে। এনে পিতৃমাতৃ তুমি কত পাবা? আর তোমার আশেপাশে যিবোৰ মানুহ আছে, যি তোমার আপন বলে দাবি করে, সেইবোৰটো কেবল একটা নির্দিষ্ট সময়লৈহে তোমার লগত থাকিব। স্বার্থ শেষ হলে সকলো পৰ হৈ পৰিব। কিন্তু একমাত্র পিতৃমাতৃয়ে স্বার্থ অবিহনে তোমার সদায় হিত চিন্তা করে। এটি সন্তান জন্ম দিয়ার পিছত এগৰাকী মাকে নিজের সৌন্দর্য হেরুয়াই পেলায়। কিন্তু সেই সন্তান যেতিয়া ডাঙর হয়, যেতিয়া সেই সন্তানে বিয়া পাতে, তেতিয়া পত্নীর সুন্দরতা দেখি সেই সন্তানে মাক দেউতাকক পাহৰি যায়। মাক দেউতাকে নিজের সন্তানের সুখের বাবে সকলো ত্যাগ করে। কিন্তু সন্তান যেতিয়া ডাঙর হয়, নিজেই যেতিয়া উপার্জন করিব পৰা হয়, তেতিয়া সেই সন্তানে মাক দেউতাকক দুঃখ চকুপানির বাহিরে আন একো দিয়ার কথা ভাবিব নোৱাৰে। যি সন্তানে মাক দেউতাকক এইভাবে পাহৰি যায় যে তেওঁলোকৰ বৃদ্ধাবস্থা দেখি তেওঁৰ বন্ধুমহলৰ মাজত সন্মান লাঘব হ'ব, সেয়া সেই সন্তানৰ আটাইতকৈ ডাঙৰ মূৰ্খামী। সময় বঢ়াৰ সমানে তোমাৰ লগতে তোমাৰ সেই বন্ধুবোৰৰো একে অৱস্থা হ'ব। সকলো এদিন বুঢ়া হ'ব, তুমিও এদিন দেখিবলৈ কুৰূপ হৈ পৰিবা। এইদৰেই কাহিনীটো কোৱা শেষ কৰি ভগৱান শ্ৰীকৃষ্ণই দেৱৰ্ষী নাৰদক ক'লে, দেৱৰ্ষী, এইবাৰ মোৰ এই কথাটো ধ্যান দি শুনক। প্রথম কথাটো হৈছে যে আপোনাৰ সন্তান আপোনাৰ বৃদ্ধ বয়সৰ সারথি হ'ব পাৰে, কিন্তু ইয়াৰ কোনো নিশ্চয়তা নাই, সারথি নহবও পাৰে। সেইবাবে এতিয়াৰে পৰা নিজকে শক্তিশালী হবলৈ কাম কৰক, নিজকে স্বাৱলম্বী বনাওক, আৰু বৃদ্ধ বয়সৰ বাবে এতিয়াৰে পৰা অলপ অলপকৈ সঞ্চয় কৰক।
দ্বিতীয় কথাটো হৈছে কেতিয়াও এইটো ভ্ৰমত থাকিব নালাগে যে আপোনাৰ সন্তানে আপোনাক কেতিয়াও নাপাহৰে। পত্নী সন্তানৰ মোহ আৰু সামাজিক প্ৰতিষ্ঠাৰ লোভত সন্তানে এদিন আপোনাক পাহৰিবও পাৰে, সেইবাবে সন্তানৰ পৰা মাত্ৰ সিমানখিনিহে আশা কৰিব। যিমানখিনি নাপালেও আপুনি আঘাত নাপায় বা দুখী নহয়। প্ৰিয় দৰ্শক, কাহিনীৰ মাধ্যমেৰে আপোনাক কি বুজাব বিচৰা হৈছে সেই কথা নিশ্চয় আপুনি বুজি পাইছে। যদি এই কথাখিনিয়ে সমাজলৈ এটা ভাল বাৰ্তা প্ৰেৰণ কৰিব বুলি আপুনি ভাবিছে, তেন্তে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক।